সকলোকে স্বাগতম জানাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। মই আজি দিবলৈ ওলাইছোঁ জলকীয়া আচাৰ। জলকীয়া আচাৰ বনাম, সেয়ে মই এনেধৰণৰ পকা জলকীয়া ভালদৰে ধুই শুকুৱাই এতিয়া মই ইয়াতে নিমখ দি পেলাই ভিনেগাৰত অলপ সময় এনেদৰে তিয়াই থ'ম। ইয়াত মই সৰিয়হ দিম, এয়া ভিনেগাৰত মই সৰিয়হ তিয়াই থৈছোঁ। এইকেইটা নহৰু দিম, ইয়াত দিম মই হালধি গুড়ি, ৰঙা জলকীয়া গুড়ি, নিমখ। ইয়াতে মই আমাৰ সাধাৰণ নিমখৰ লগত অকণমান ক'লা নিমখো দিম, আৰু লাগিব সৰিয়হৰ তেল। এতিয়া মই এইখিনি এনেদৰে ভিনেগাৰ আৰু নিমখেৰে কিছু সময় তিয়াই থ'ম এঘণ্টামান। তাৰপিছত মই ইয়াতে এই নহৰুখিনি পেষ্ট কৰি ল'ম, লগতে দিম সৰিয়হ মই ভিনেগাৰ তিয়াই থৈছোঁ, ৰঙা জলকীয়া গুড়ি দিম। আৰু আচাৰৰ মছলা হিচাপে মই ইয়াতে লৈছোঁ আপোনাৰ চফ পাঁচফোৰণ, ধনিয়া এনেদৰে গুড়ি কৰি লৈছোঁ, আধা গুড়ি কৰি ভাজি পেলাই আধা গুড়ি কৰি লৈছোঁ, অকণমান ভাজি মিক্সিত আধা গুড়ি কৰি লৈছোঁ। এইখিনি দি মই ইয়াতে এতিয়া এইখিনি এঘণ্টা মই তিয়াই থওঁ। তাৰপিছত মই এঘণ্টা পিছত এই নহৰু বটি আৰু সৰিয়হ বটি আৰু এই মছলা যিখিনি মই গুড়া কৰি লৈছোঁ, ধনিয়া গোটা ধনিয়া পাঁচফোৰণ, তাৰপিছত আপোনাৰ জিৰা অকণমান আৰু চফ একেলগে কেৰাহীত অকণমান গৰম কৰি আধা গুড়া আধা খুন্দা কৰি লৈছোঁ। সেইখিনিও মই ইয়াতে মিহলাই দিম, হালধি গুড়ি দিম আৰু ক'লা নিমখ দিম। দি পেলাই মই কেৰাহী এটা গৰম কৰি তাত তেলখিনি গৰম ধোঁৱা ওলোৱাকৈ মই গৰম কৰিম। তাৰপিছত মই গেছটো অফ কৰি দিম আৰু তাত কেইটামান পাঁচফোৰণ দি পেলাই এই জলকীয়াখিনি দি কিছু সময় লৰাই নমাই থৈ ঠাণ্ডা হ'লে মই পুনৰ বটলত ভৰাই থ'ম। ইয়াত আপোনালোকে সৰিয়হ লগাতকৈ বেছিকৈ দিব পাৰে, মই বাৰু এইখিনিকে দিছোঁ, মই সৰিয়হ এইখিনিকে দিছোঁ। এনেদৰে আপোনালোকে আচাৰ বনাই কেইদিনমান ৰ'দত থৈ খাব পাৰে। জলকীয়াৰ আচাৰ খাবলৈ সোৱাদ হয়, অতি সোৱাদ হয়, আচাৰ বুলিলে সোৱাদেই হয়। তথাপিও এনেদৰে ভিনেগাৰত তিয়াই থৈ কৰি চাবচোন বাৰু আপোনালোকে। ভিডিঅ'বোৰ যিসকলে চাই পেলাই ছাবস্ক্ৰাইব কৰিছে সেইসকলক অশেষ ধন্যবাদ, আৰু যিসকলে নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি লাইক এটা কৰি কমেণ্ট কৰি জনাব কিবা থাকিলে সুধিব লগা, সকলোকে ধন্যবাদ জনালোঁ। জনাই পেলাই মই ভিডিঅ'টো ইয়াতে সামৰিছোঁ। আচাৰটো সম্পূৰ্ণ হৈ গ'লে মই আপোনালোকক দেখুৱাম বাৰু। ধন্যবাদ জনাইছোঁ সকলোকে। আপোনালোকৰ মাজলৈ ঘূৰি আহিছোঁ, কেৰাহী এখন বহাই দি তাত তেল গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হৈ আহিছে আৰু অলপ গৰম হ'লে মই ইয়াতে কেইটামান পাঁচফোৰণ দিম। পাঁচফোৰণ দি মই জলকীয়াখিনিত এতিয়া মিহলাইছোঁ। ইয়াতে মই নহৰু পেষ্ট কৰি থোৱা নহৰু, সৰিয়হ বটা, নিমখ, হালধি, কালাৰটোৰ বাবে অকণমান কাশ্মীৰী জলকীয়া গুড়ি আৰু আধা খুন্দি লোৱা পাঁচফোৰণ ধনিয়া আৰু চফ মিহলাই পেলাই কৰা মছলা ইত্যাদি দি পেলাই মই এইটো মিহলাই লৈছোঁ। এতিয়া তেলখিনি ধোৱা উঠালৈকে গৰম হৈ আছে। তেলখিনি এতিয়া পাঁচফোৰণ অলপ দি মই এই জলকীয়াখিনি দি দিম। দিয়াৰ পিছত তেলখিনি প্ৰায় গৰম হৈ আহিছে, মই গেছটো অফ কৰি দিম। তেলখিনি ধোৱা হৈ ওলাই আহিলে কৰি জলকীয়াখিনি ঢালি দিম। এইখিনি সম্পূৰ্ণভাৱে গৰম হৈ গৈছে, মই গেছটো অফ কৰিছোঁ, কেইটামান পাঁচফোৰণ দি দিছোঁ মই ইয়াতে পাঁচফোৰণ দি দিছোঁ। দি এতিয়া মই এই জলকীয়াখিনি ইয়াতে দি দিম। এনেদৰে মই এই জলকীয়াখিনি গোটেই দি দিছোঁ। দি মই এনেদৰে লৰাই দিম অলপ সময়, তাৰপিছত ঠাণ্ডা হ'লে ৰ'দত ভৰাই থ'ম। এইখিনি জলকীয়াৰ আচাৰ মোক অইন কোনোবাই বনাবলৈ অৰ্ডাৰ দিছিলে, মই বনাই দিছোঁ।
এনেদৰে বনাই পেলাই মই দিছোঁ বটলত পেকিং কৰি তেওঁলোকক দি দিম। 1 কেজি জলকীয়াৰ বাবে মই আচাৰ বনাবলৈ তেওঁলোকৰ পৰা সম্পূৰ্ণ মানন মোৰ যিটো পইচা হয় সেইটো মই তেওঁলোকৰ পৰা লৈছোঁ, লৈ পেলাই আচাৰটো তেওঁলোকক দি দিম। এনেদৰে মই ঘৰতে আচাৰ প্ৰস্তুত কৰিবলৈ, যি আচাৰেই প্ৰস্তুত কৰিব নিদিওঁ, মই ঘৰতে বহি আচাৰ প্ৰস্তুত কৰি থওঁ আৰু ঘৰৰ পৰাই লৈ যায়। এনেদৰে এতিয়া আচাৰখিনি গৰম তেলত দিয়াৰ পিছত এনেদৰে হ'ল, ঠাণ্ডা হ'লে মই বটলত ভালদৰে ভৰাই থ'ম।